নমস্কাৰ জীৱনী কিচেনৰ পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি খাবলৈ কি কি লৈছোঁ, বহুত আইটেম একদম স্পেচিয়েলি। প্ৰথম ইফালে হ'ল উকুটি, আমাৰ মিচিঙত নামচিং কৈ ধুনীয়াকৈ ভাজি লৈছোঁ জহা ভোলৰ লগত। তাকো মাছৰো গোন্ধ, জহা ভোলৰো গোন্ধ, কি মজা। ইফালে লাই শাক ভাজিছোঁ, পিঁয়াজ লৈছোঁ ভাত। ইয়াত আছে ধুনীয়া এখন কাঁহী, ইফালে চানা পিঁয়াজ, বিলাহী, গাজৰ, বন ধনিয়া, আদা আৰু জলকীয়া। ইফালে এটা বহুত ধুনীয়া একদম চালাদৰ কাঁহী লৈ লৈছোঁ আৰু লগত আছে পানী এগিলাচ। ইফালে নিমখ অকণ লৈছোঁ। আজিৰ খানা চিম্পল যদিও বহুত টেষ্টি, মানে একদম সোৱাদ হ'ব আৰু। মানে এতিয়া বৰ বেছি দেৰি নকৰাকৈ খাবলৈ আৰম্ভ কৰোঁ আৰু। ইফালে দালিটো অথনি আনিবলৈ পাহৰি আছিলোঁ, এতিয়া বোৱাৰীয়ে মনত পেলাই দিলে, পটাপট দালিখনো লৈ আহিলোঁ। এতিয়া বৰ বেছি দেৰি নকৰাকৈ একদম আৰু খাবলৈ আৰম্ভ কৰোঁ আৰু। ইফালে লৈ লওঁ বিলাহী, পিঁয়াজ, আদা আৰু চানা, লগত লৈ লওঁ নিমখ, তাৰপিছত জলকীয়াটো সানি সানি খাম আৰু। এতিয়া বৰ বেছি দেৰি নকৰাকৈ খাবলৈ আৰম্ভ কৰোঁ আৰু। গৰম গৰম ভাতৰ সোৱাদ। ইফালে লাই শাক অকণ লৈ লওঁ। কি টেষ্টি হৈছে! ইফালে কি ধুনীয়াকৈ উকুটিৰ লগত হেনাই খাওঁ, আপোনালোকে খাই ভাল পায় নাপায়? মই হ'লে খুব ভাল পাওঁ উকুটি খাবলৈ। ইফালে কাঁহী চালাদ লৈ লৈছোঁ, অমৃত, এনেকুৱা আৰু গৰম গৰম ভাত খাব পালে আৰু কথাই বেলেগ আৰু। দালিও এনেকুৱা গৰম গৰম, তাতে আকৌ ধনিয়া পাত লগাইছোঁ। এফালে নামচিং, আমি নামচিং নামচিং কওঁ যে সেইটো ওলাই যায় আৰু উকুটি শুকান মাছৰ, কি টেষ্টি! আপোনালোকে খাই ভাল পায় নাপায় উকুটি? মই আমি হ'লে খুব খাই ভাল পাওঁ। Wow.
আজিলৈ মোৰ খোৱা হৈ গ'ল। আপোনালোকৰ যদি মোৰ ভিডিঅ' চাই ভাল লাগে, প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই।